What a nice restaurant, you know. Hoi hoi. See, tumar ghor kon kon ase? Mu ghorot thakibologe manu kita ase, kukura o sagoli duta ase bise. Tumar lokor ghor? Ma papa bhonti aru moi. Hoi hoi. Baki kha khobor bhale aru. Bhale aru. Hoi hoi. See, yala hisi de kibata khobo mane mo order tu ki dilu niki? Hoi hoi. Khabo lagibo tu kibata? Hey babe. Waiter tu dekha nai je. Waiter. মুহে পইচা যাব ৰ বেবি হেৰি কি খাম বুলি ভাবিছা মই গাহৰি মাংস কে বোলো প্ৰমাণ দি দিওঁ গাহৰি মাংস মানে ফাল্টু নকৰিবা অকে এক্সকিউজ মি চিকেন চাও ভেজ চাও এণ্ড এগ ৰ'ল দিব অ'কে আৰু আৰু কি খাম আৰু ডোচা দিব তাৰপিছত ফ্ৰাইড ৰাইচ এণ্ড অলছো লেগ পিচ দুই পিচ দি দিব অ'কে ছাৰ আপোনালোকৰ 3000 টকা বিল হ'ব দেই বিলখন দি যাব ধন্যবাদ থেংক ইউ বেবি মই পটককৈ টয়লেটৰ পৰা আহোঁগৈ দেই অ'কে তুমি অকণমানে ৰোৱা খানাকেইটা দিবহি অ'কে দেই A few moments later. Oh, baby, that boil, isn't it? Boil. Khala. Sir, will do. Oh, rob a paisa to this. Baby, mu money back to nai chum. Ki hola ko? Janu ki mu money back to nai chum. What the hell? Ya tu kotu pora na, ami tu kotu. Hello? ফোন লাউডত দে তোৰ মণিবেগ মোৰ ওচৰত আছে পইচা পাতি তোৰ মই ল'লোৱে বাৰু যদি ভোটাৰ কাৰ্ড পান কাৰ্ড এইবোৰ আধি কাৰ্ড লাগে তেন্তে মোৰ ওচৰত আহি লৈ যাবি হেল্ল' মোক কাৰ্ড দাঁত হেল্ল' অঁ কোনে কৈছে বাৰু আপুনি হেল্ল' হেল্ল' কাটি দিলেচোন ফোনটো মণিবেগটো লৈ যাওঁ কৈছো বুলি কৈছে তুমি যে খুন্দা খাইছিলে সেইটো নিয়া নাইতো আমিতো বেলেগত লোৱা নাই কিহে নিলে নি বাৰু যদি কি কওঁ এতিয়া পইচা নাই পইচা মণিবেগত থৈছিলোঁ একো নহ'ব দিয়া এবাৰ মই বিল দি দিম এই নাই বেবি বেয়া হ'ব কথা একো নহয় তোমাৰ ইমান প্ৰব্লেম আছে মই দি দিছোঁ দিয়া এই বেবি তুমি দি দিবা আকৌ কোনো নহয় হ'ব দিয়া থেংক ইউ মেম বেবি বেয়া নাপাবা দেই যাওঁ ব'লা বুজি নাপালো পাই ৰিচাৰ্জ কৰিছো কাহিনীটো বুজি পাব মই পটককৈ টয়লেটৰ পৰা আহোঁগৈ দেই তুমি অকণমানে ৰোৱা খানাকেইটা দিবহি অ'কে দেই হেল্ল' অ' ভাই হেল্প এটা কৰ বে তয়ো একোৱাত আছ মইও একোৱাত আছোঁ চা ভাই হেল্প এটা কৰ এই কেলা এইজনী কেলা অৰ্ডাৰ দিলে কেলা 4000 টকা বে কওক এই 3000 টকা বে মোক কেলা জেপত 500 টকা এটা আছে অকল কি কৰিবি ভাই হা তই বাহিৰলৈ আহি মোক খুন্দা মাৰি খুন্দা মাৰি কেলৈ আৰে তই খুন্দা মাৰিবিচোন হ'ব দে ভাই যি কওঁ কৰিবি ভাই মই মৰি লওঁ আজি অ'কে অ'কে হ'ব দে হ'ব দে গৈছোঁ মই ওলাই গৈছোঁ বহিলে নে খালা ছাৰ বিলটো অঁ ৰ'বা পইচাটো দিছোঁ দেদি মোৰ মণিবেগটো নাইচোন কি হ'ল আকৌ
জানো কি হ'ল মণিবেগটো নাই চোৱা ইয়াততো ক'তো পোৱা নাই আমিতো ক'তো ৰোৱা তুমি যে খুন্দা খাইছিলে সেইটো নিয়া নাইতো আমিতো বেলেগত ৰোৱা নাই কিয়ে নিলে নি বাৰু যদি কি কওঁ এতিয়া পইচা নাই চোন পইচা মই মণিবেগত থৈছিলোঁ Under the sun, the bastard sun will pop the clock to feed himself and family. By any means, you're